নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। তো বন্ধুসকল, আজি মই আপোনালোকৰ কাৰণে এনেকুৱা এটা এপ্লিকেশ্যন লৈ আহিছোঁ য'ৰ পৰা নেকি আপোনালোকে ঘৰত বহি টকা উপাৰ্জন কৰিব পাৰিব। তাৰপিছতো আপোনালোকে আজি মই এটা ৰিচাৰ্জ এপ্লিকেশ্যন লৈ আহিছোঁ য'ত নেকি আপোনালোকে ৰিচাৰ্জ কৰি আপোনালোকে তাৰ পৰা কমিশ্যন পাব আৰু সেইটো আপোনালোকে তাৰ পৰা উপাৰ্জন কৰিব পাৰিব। তো কেনেকৈ কৰিব লাগে এতিয়া চাওক, আমি সকলোৱে যিহেতু গুগল পে' বা ফোনপে' এণ্ড পে'টিএমৰ পৰা আমি মোবাইল ৰিচাৰ্জ কৰোঁ, ঠিক আছে। তো মোবাইল ৰিচাৰ্জ কৰিলে কি হয়, আমাৰ পৰা উল্টা আৰু যিমানটো আমি ৰিচাৰ্জ যেনিবা আমি 249 ৰিচাৰ্জ কৰিবলৈ তাত আমাৰ কিমান কাটে, 239 যদি আমি ৰিচাৰ্জ কৰিবলৈ হয় তেতিয়া তাত আমাৰ কাটে এটাত কাটে 140, এটাত কাটে 2 টকা আৰু এটাত কাটে 1 টকা, হয়নে? তো সেইটো ক্ষেত্ৰত এতিয়া আপোনালোকে এই এপছটো মই যিটো এপছ মই আপোনাৰ কাৰণে লৈ আছোঁ, এই এপছটোৰ পৰা আপোনালোকে যদি ৰিচাৰ্জ কৰে তো তাত আপোনালোকে উল্টা কমিশ্যন পাবহে, আপোনালোকে দিব নালাগে, আপোনালোকে তাৰ পৰা উল্টা 5%কৈ কমিশ্যন পাব। তো কেনেকৈ পাব, আৰু এই এপছটোৰ পৰা আপোনালোকে চাওক মোবাইল ৰিচাৰ্জ, টিভি ৰিচাৰ্জ এণ্ড ইলেক্ট্ৰিক বিল, গেছ বিল, এনেকুৱা তাৰপিছত ইঞ্চুৰেঞ্চ, এনেকুৱা বহুতো ভাল আপোনালোকে ইয়াৰ পৰা ৰিচাৰ্জবিলাক আপোনালোকে এই নিজৰ মোবাইলৰ ফোনৰ যোগেদি কৰিব পাৰিব, এই এপছটোৰ যোগেদি আপোনালোকে কৰিব পাৰিব। তো গোটেইখিনি মই এপছটোত আপোনালোকে কেনেকৈ লগ ইন কৰিব লাগে, কেনেকৈ আপোনালোকে তাত কামখিনি কৰিব লাগে, কেনেকৈ আপোনালোকে ৰিচাৰ্জ কৰিব লাগে, গোটেইখিনি মই এইটো যে দেখাই যাম। গতিকে ভিডিঅ'টো আপোনালোকে স্কিপ নকৰিব, প্ৰথমৰ পৰা আপোনালোকে শেষলৈকে ভালদৰে চাই যাওক। আৰু ভিডিঅ'টো আপোনালোকে যদি সম্পূৰ্ণকৈ নাচায় তেতিয়াহ'লে আপোনালোকে একো কৰিব নোৱাৰে। গতিকে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব আৰু ভিডিঅ'টো প্লিজ লাইক এটা কৰি দিব আৰু কমেণ্ট কৰি আপোনালোকৰ মতামত জনাব। এণ্ড চেনেলটো যদি আপোনালোক নতুনকৈ আছে তেন্তে বন্ধুসকল প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, যেতিয়া নেকি এনেকুৱা মই নতুন ইনফৰ্মেশ্যন ভিডিঅ'টো চাওঁ পোনপ্ৰথম আপোনালোকে চাবলৈ পাব, ঠিক আছে। তেন্তে বন্ধুসকল বেছি দেৰি নকৰি আহকচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আজি মই আপোনালোকক ক'বলৈ গৈ আছোঁ RTwalletৰ কথা। RTwallet এটা এপছ হয় যিটো হৈছে আপোনাৰ ৰিচাৰ্জ এপ, আৰু তাৰ পৰা আপোনালোকে টকা উপাৰ্জন কৰিব পাৰিব। তো কেনেকৈ কৰিব লাগে, আপোনালোকে কেনেকৈ ৰিচাৰ্জ কৰিব লাগে, কেনেকৈ আপোনালোকে এপছটোত লগ ইন কৰিব লাগে, গোটেইখিনি মই ডিটেইলছত কৈ আছোঁ। আপোনালোকে এতিয়া ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, ঠিক আছে। তো আপোনালোকে কি কৰিব, আপোনালোকে প্লে' ষ্ট'ৰত যাব, প্লে' ষ্ট'ৰত গৈ পিনে আপোনালোকে তাত প্লে' ষ্ট'ৰত যেতিয়া যাব তেতিয়া আপোনালোকে ইয়াত চাওক লিখা আছে RTwallet বুলি, ঠিক আছে। তো আপোনালোকে এইটো চাৰ্চ কৰি ল'ব, নহ'বা আপোনালোকে ডাইৰেক্টলি মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত মই এই লিংকটো দি দিম, আপোনালোকে তাৰ লিংকটোত ক্লিক কৰি আপোনালোকে ইয়াত আহি যাব পাৰে। তাৰপিছত আপোনালোকে ইনষ্টল কৰিব, ঠিক আছে। মই ইনষ্টল কৰিছোঁ, আপোনালোকক দেখাই আছোঁ, লাইভ ইনষ্টল কৰিছোঁ। আৰু এই এপছটোত খুব ধুনীয়াকৈ আপোনালোকে ইয়াৰ পৰা কাম কৰিব পাৰিব। আপোনালোকে চাওক, এতিয়া আমি যিহেতু টিভি ৰিচাৰ্জ কৰোঁ বা মোবাইল ৰিচাৰ্জ কৰোঁ, আমি কি সকলোৱে আজিকালি নিজে মোবাইল ৰিচাৰ্জ আমি নিজে মোবাইল ফোনতে কৰোঁ, হয়নে? তো আমি জিপে' বা ফোনপে'ৰ পৰা যদি আমি ৰিচাৰ্জ কৰোঁ তাত এক্সট্ৰা আমি আৰু এটা কমিশ্যন দিব লাগে। আমি যদি 249 ৰিচাৰ্জ কৰিবলৈ তাত আমি দিব লাগে ধৰক 239 যদি আমি ৰিচাৰ্জ কৰি তেওঁ দিব লাগে 241 বা 242, তেনেকুৱা আপোনালোকে বেছিকৈ দিব লাগে, হয়নে? তো এই এপছটো যদি আপোনালোকে কৰে তেতিয়াহ'লে আপোনালোকে কোনো এক্সট্ৰা কমিশ্যন দিব নালাগে, উল্টা আপোনালোকে পাবহে ইয়াৰ পৰা। আৰু আপোনালোকে ইয়াৰ পৰা বেলেগকো আপোনালোকে ৰিচাৰ্জ কৰি দিব পাৰিব, আৰু আপোনালোকে যদি বেলেগক ৰিচাৰ্জ কৰি দিব পাৰে তেতিয়াহ'লে তাৰ পৰা আপোনালোকে বহুতো টকা উপাৰ্জন কৰিব পাৰিব, কাৰণ আপোনালোকে কমিশ্যনখিনি আপোনালোকে ধুনীয়াকৈ পাই থাকিব। তো গোটেইখিনি মই আপোনালোকে ধুনীয়াকৈ কৈ আছোঁ, চাই থাকক। আৰু চাওক, এপছটো মোৰ যিহেতু এটা অ'পেন হৈছে, আৰু এইটো হৈছে এপছটো RTwallet বুলি চাওক লিখা আছে। আৰু আপোনাৰ বেছি নহয় 9 MB এটা এপছ হয়, বেছি স্পেচৰো নহয়। আৰু আপোনালোকে অ'পেন কৰিব, অ'পেন কৰাৰ পিছত আপোনালোকৰ এনেকুৱা এখন ইণ্টাৰফেচ খোল খাই আহিব, ঠিক আছে। আৰু ইয়াত আপোনালোকে চাওক এনেকুৱা এইখিনি দিয়া থাকিব। তো আপোনালোকে ইয়াত যোনটো বক্স দেখিছে ইয়াত আপোনালোকে টিক মাৰ্ক লগাব, টিক মাৰ্ক লগাই পিনে ইয়াত আই এগ্ৰী অপশ্যনত আপোনালোকে ক্লিক কৰি দিব। আই এগ্ৰী অপশ্যনত ক্লিক কৰি দিলে আপোনালোকে ইয়াত য'ত এলাও অপশ্যন আছে এলাউটোত আপোনালোকে ক্লিক কৰি দিব। এলাউটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এনেকুৱা এখন ইণ্টাৰফেচ আহি যাব। তো আপোনালোকে যেতিয়া পোনপ্ৰথমবাৰৰ বাবে ইয়াত যেতিয়া আপোনালোকে আহিব, এপছটো ডাউনলোড কৰিব বা ইয়াত কাম কৰিব বিচাৰিব, তেতিয়াহ'লে আপোনালোকে ইয়াত প্ৰথমত ৰেজিষ্টাৰ কৰি ল'ব লাগিব, ঠিক আছে। আপোনালোকে একাউণ্ট এটা ক্ৰিয়েট কৰি ল'ব লাগিব, চাইন আপ কৰি ল'ব লাগিব, কাৰণ আপোনালোকেতো এতিয়ালৈকে ইয়াক ইউজ কৰা নাই। তো আপোনালোকে ইয়াত লগইন আই ডি আৰু লগইন আই ডি আপোনালোকে নাপাব, বা ইউজাৰ নেম আপোনালোকে নাপাব। তো গতিকে আপোনালোকে আগত একাউণ্ট ক্ৰিয়েট কৰি ল'ব লাগিব। তো একাউণ্ট ক্ৰিয়েট কৰিবলৈ আপোনালোকে য'ত লিখা আছে ক্ৰিয়েট একাউণ্ট বুলি চাওক, তলত লিখা আছে চিম্পল ক্ৰিয়েট একাউণ্টত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে ইয়াত মোবাইল নাম্বাৰটো এণ্টাৰ কৰিব, ঠিক আছে। মোৰ মোবাইল নাম্বাৰটো মই ইয়াত এণ্টাৰ কৰি দিছোঁ। তাৰপিছত আপোনালোকে ইমেইলটো আপোনালোকে আপোনাৰ যিটো ইমেইল আছে তো আপোনাৰ ইমেইলটো আপোনালোকে ইয়াত চুজ কৰি ল'ব। আপোনালোকে ইমেইলটো চুজ কৰাৰ পিছত আপোনালোকে ইয়াত ফুল নেমটো দি দিব, আপোনাৰ নাম যিটো হয়। ফুল নেমটো দিয়াৰ পিছত আপোনালোকে ইয়াত চাওক লিখা আছে ইউজাৰ নেমটো আপোনালোকে ইয়াত দি পিনে আপোনালোকে ইয়াত যিটো বক্স আছে ইয়াত টিক মাৰ্ক লগাই পিনে ৰেজিষ্টাৰত ক্লিক কৰি দিব, ঠিক আছে। তো মই ইয়াত মোৰ ইউজাৰ নেমটো দি পিনে আপোনালোকে ইয়াত ৰেজিষ্টাৰত ক্লিক কৰিব। তেতিয়া আপোনালোকৰ মোবাইল ফোনলৈ এটা SMS আহিব, আৰু সেই SMSত আপোনালোকৰ এটা মেছেজ আহিব। চাওক, এইটো মোৰ এটা মেছেজ আহিছে, আৰু এই মেছেজটো আপোনাক কি বুলি আহিছে মই আপোনাক দেখাই দিছোঁ। চাওক, পাছপৰ্টটো আপোনালোকৰ নিজে আহিব। ইয়াত চাওক, এইটো হৈছে মোৰ ইউজাৰ নেম ID, আৰু ইয়াত আপোনাৰ পাছপৰ্টটো আহিব। চ' আপোনালোকে পাছপৰ্টটো ইউজাৰ নেম আৰু পাছপৰ্টটো আপোনালোকে ইয়াত এতিয়া এণ্টাৰ কৰিব লাগিব, ঠিক আছে। ইয়াত য'ত লিখা আছে ইউজাৰ নেম, ইয়াত আপোনালোকে ইউজাৰ নেমটো বহাব, আৰু ইয়াত আপোনাৰ পাছপৰ্টটো এণ্টাৰ কৰিব, ঠিক আছে। মই এণ্টাৰ কৰি দিছোঁ পটাপট।
তো আপোনালোকে ইয়াত ইউজাৰ নেমত আপোনাৰ যিটো ফোন নাম্বাৰ তাত দিছিলে সেই ফোন নাম্বাৰটো আপোনালোকে ইয়াত এণ্টাৰ কৰিব তাৰপিছত লগইন অপশ্যনত ক্লিক কৰিব এতিয়া আপোনাৰ মোবাইল ইউজাৰ নেমত আপোনাৰ মোবাইল নাম্বাৰ দিব আৰু পাছৱৰ্ডটো আপোনাৰ অট'মেটিকলি মেছেজত আহি যাব সেই পাছৱৰ্ডটো এণ্টাৰ কৰি যেতিয়া আপোনালোকে সাবমিটত ক্লিক কৰিব লগইনত ক্লিক কৰিব তেতিয়া আপোনালোকৰ লগইন হৈ যোৱাৰ লগে লগে এনেকুৱা এখন ইণ্টাৰফেচ আহিব ঠিক আছে আৰু এইখন হৈছে আপোনাৰ হোম পেজখন চাওক খুব ধুনীয়া পেজ হয় আৰু এইটো আপোনাৰ প্ৰফাইল পিকচাৰ থাকিব লগতে ইয়াত আপোনাৰ চাওক ইয়াত লিখা আছে এড মানি মানি ট্ৰান্সফাৰ তাৰপিছত হোৱাটছএপ চেট কল মি ৰিকুৱেষ্ট এইবিলাক আপোনাৰ ছাপৰ্টত হ'ব আৰু ইয়াত চাওক লিখা আছে প্ৰিপেইড ৰিচাৰ্জ DTH ডাটা কাৰ্ড তাৰপিছত এইবিলাক চাওক এইবিলাক সকলোবিলাক ইয়াত লিখা আছে পোষ্টপেইড ৰিচাৰ্জ ইলেক্ট্ৰিচিটি বিল ফাষ্টেগ DTH কানেকশ্যন লেণ্ডলাইন তেনেকুৱা বহুতো আপোনালোকৰ ইয়াত চাওক হেৰি আছে চাওক কিমান আপুনি কৰিব চবতে আপোনাৰ ইয়াত সকলোবিলাক ইয়াত আপোনালোকৰ দিয়া আছে ঠিক আছে তো ইয়াৰ পৰা আপোনালোকে এতিয়া ইয়াত আপোনালোকে ৰিচাৰ্জ কৰি পিনে আপোনালোকে কিমান পাব আৰু ইয়াত আপোনাৰ সম্পূৰ্ণ ৰিপৰ্টছত আপোনালোকে যদি যায় ইয়াত আপোনাৰ সম্পূৰ্ণ ডিটেইলছ দেখাব আপুনি ক'ত কিমান পাইছে ইয়াত আপোনাৰ যদি কমিশ্যনত যদি ক্লিক কৰে কমিশ্যনত ক্লিক কৰিছে প্ৰিপেইডত মই ক্লিক কৰিছোঁ ঠিক আছে যদি জিঅ' ৰিচাৰ্জ কৰে তেতিয়াহ'লে আপোনাৰ 4% কমিশ্যন পাব যদি এয়াৰটেলৰ কৰে তেতিয়াহ'লে আপোনাৰ 4% পাব আৰু BSNL যদি কৰে তেতিয়াহ'লে ইয়াত আপোনাৰ 4% পাব VIত কৰিলে আপোনাৰ 4% পাব BSNL টপ আপতো আপোনাৰ 4% পাব তো এইখিনি চাওক এইবিলাক আপোনাৰ 4% হয় DTHত যদি যায় আপোনাৰ DTH চাওক ডিছ টিভি আছে 4% আৰু টাটা স্কাই চাওক এইখিনি আপোনাৰ চব থাকিব 4% বিশেষকৈ এইখিনিত আপোনালোকে ধুনীয়াকৈ পাব ইয়াত আপোনালোকে এইখিনি ইয়াৰ পৰা আপোনালোকে এইখিনি কমিশ্যন পাই যাব ঠিক আছে তাৰপিছত ইয়াত আপোনালোকে চাওক ইয়াত এড মানি যদি ক্লিক কৰে ইয়াৰ পৰা আপোনালোকে চাওক আপোনাৰ ইউপিআইৰ পৰা আপোনালোকে ইয়াত ডাইৰেক্টলি ইয়াত আপুনি ইয়াত বেলেঞ্চটো এড কৰিব পাৰিব ইয়াত যিমান বেলেঞ্চ এড হ'ব ইয়াত আপোনালোকৰ ইয়াত দেখাই থাকিব ঠিক আছে ইয়াত আপোনাৰ নটিফিকেশ্যন বেল আইকন হয় ইয়াত আপোনালোক সকলোখিনি ডিটেইলছ দেখাব এইখিনি চাওক তাৰপিছত ইয়াত আপোনালোকে চাওক এই বিলখিনি ইয়াত আপোনালোকে ধুনীয়াকৈ দেখাব তো আপোনালোকে কেনেকৈ ৰিচাৰ্জ কৰিব লাগে চাওক ৰিচাৰ্জ চিষ্টেমত যদি যায় এইটো বোলে আপোনালোকে জিঅ'ত কৰিব জিঅ' ৰিচাৰ্জটো এনেকৈ ক্লিক কৰিলে জিঅ' ৰিচাৰ্জটো ক্লিক কৰি ইয়াত মোবাইল নাম্বাৰটো ক্লিক কৰিব তাৰ প্লেনত ক্লিক কৰিব তাৰপৰা ব্ৰাউজ প্লেনিং যদি ক্লিক কৰে ইয়াত ধৰি লওক মই এটা নাম্বাৰ মই এড কৰি দিছোঁ তাৰপিছত ইয়াত যদি ব্ৰাউজ প্লেনিঙত যাওঁ এইটো চাওক ইয়াত মোৰ কিমান আপোনাৰ হেৰি দিয়া আছে গোটেইখিনি দেখাব ডাটা পেক আছে তাৰপিছত আনলিমিটেড কলছ এইটো চাওক সকলোবিলাক আপোনালোকে ইয়াত দেখাব ঠিক আছে আপোনালোকে ইয়াৰ পৰা অফাৰবিলাক চাই ল'ব পাৰে তাৰপিছত ইয়াত আপোনালোকে যদি ইয়াত আপোনালোকে কিমান টকা আপুনি ৰিচাৰ্জ কৰিব কৰাটো আপোনালোকে ইয়াত প্ৰচিড টু ৰিচাৰ্জত আপোনালোকে ক্লিক কৰিলে আপোনালোকৰ ৰিচাৰ্জটো হৈ যাব ঠিক আছে তো ইয়াত আপোনালোকৰ ইয়াত বেলেঞ্চটো এড কৰি ল'ব লাগিব আপোনালোকে তাৰপিছত এয়াৰটেল আছে BSNL আছে এইবিলাক সকলোবিলাক চাওক তো ইয়াৰ পৰা আপোনালোকে ধুনীয়াকৈ ৰিচাৰ্জ কৰি পিনে আপোনালোকে ইয়াৰ পৰা টকা উপাৰ্জন কৰিব পাৰিব আৰু আপোনালোকে চাওক ইয়াত কমিশ্যনত আপোনালোকৰ ইয়াত আৰু এটা আছে আপোনালোকে যদি চাওক কমিশ্যনটো আপোনালোকে কোনটোত কিমান পাব যদি আপোনালোকে ৰিটেইলাৰ যদি হেৰি কৰে ৰিটেইলাৰৰ কাৰণে আপোনাৰ 4% কমিশ্যন থাকিব ডিষ্ট্ৰিবিউটৰ কমিশ্যন আপোনাৰ 4.5%কৈ থাকিব আৰু ছুপাৰ ডিষ্ট্ৰিবিউটৰৰ কাৰণে কমিশ্যন আপোনাৰ হেৰি থাকিব 5%কৈ থাকিব যদি আপোনালোকে সেইটো ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে ইয়াত কণ্টেক্ট আছত ক্লিক কৰি আপোনালোকে যদি ইয়াত আপোনাক মই দেখাই দিছোঁ ইয়াত য'ত লিখা আছে এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব ইয়াত ক্লিক কৰিলে আপোনালোকে ডাইৰেক্টলি ইয়াত কণ্টেক্ট আছ য'ত লিখা আছে ইয়াত আপোনালোকে ডাইৰেক্টলি সিহঁতৰ লগত আপোনালোকে ইয়াত ক্লিক কৰি ইয়াত আপোনালোকে চাওক ইয়াত আপোনালোকে কল কৰি পিনে বা ইমেইল কৰি পিনে যিটো হেৰি কৰে সেইটো কৰি পিনে আপোনালোকে ডাইৰেক্টলি সিহঁতৰ লগত কথা পাতি আপোনালোকে যদি ডিষ্ট্ৰিবিউটৰটো যদি ল'ব বিচাৰে তেতিয়াহ'লে ল'ব পাৰিব ডিষ্ট্ৰিবিউটৰ ID ল'ব পাৰিব ৰিটেইলাৰ ID যদি ল'ব পাৰে ৰিটেইলাৰ IDটো অলৰেডি আপোনাৰ থাকেই আপোনাৰ ছুপাৰ ডিষ্ট্ৰিবিউটৰ ID যদি আপুনি ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে ইয়াত আপোনালোকে কণ্টেক্ট কৰি আপোনালোকে লৈ ল'ব পাৰিব ঠিক আছে তো এতিয়া মই ইয়াত আপোনাক পইচাটো এড কৰি দেখাম আৰু লগতে মই ৰিচাৰ্জ কৰি দিম ৰিচাৰ্জটো কেনেকৈ কৰিব ঠিক আছে তো ইয়াত য'ত লিখা আছে এড মানি অপশ্যনত আপোনালোকে ক্লিক কৰিব মই অলৰেডি দেখাই দিলোঁ তাৰপিছত ইয়াত মই ধৰক মই 20 টকা এটা মই এতিয়া ইয়াত এড কৰিম ঠিক আছে বেলেঞ্চত ক্লিক কৰিলোঁ এড বেলেঞ্চত যেতিয়া ক্লিক কৰিলোঁ এড বেলেঞ্চত ক্লিক কৰাৰ লগে লগে চাওক এইটো প্ৰচেছ প্লিজ ৱেইট লিখা আছে প্ৰচেছ হৈ আছে এইটো চাওক লাইভ মই দেখাই আছোঁ আপোনালোকে ইয়াৰ পৰা চাওক ভাল টকা উপাৰ্জন কৰিব পাৰিব ইয়াৰ পৰা আপোনালোকে চাওক আমি ৰিচাৰ্জ কৰিলাম কাৰণ উল্টাকৈ আমি পইচা দিব লাগে কিন্তু ইয়াত আপোনালোকে যদি ৰিচাৰ্জ কৰে উল্টা আপুনি কমিশ্যন পাব তেতিয়াহ'লে কিমান এটা ভাল এপছ আপোনালোকে নিজে ভাবি চাওক তো এইটো চাওক এতিয়া মোৰ ইয়াত এটা স্কেনাৰ আহিব ঠিক আছে আৰু এই স্কেনাৰটো আপোনালোকে কি কৰিব স্ক্ৰীনশ্বট মাৰি থ'ব ঠিক আছে স্ক্ৰীনশ্বট মাৰি ল'ব মই স্ক্ৰীনশ্বট এটা মাৰি লৈছোঁ স্ক্ৰীনশ্বট মাৰি পিনে এতিয়া আপোনালোকে কি কৰিব আপোনালোকে ফোনপে'ত যাব আৰু ফোনপে'ত গৈ পেলাই আপোনালোকে এই স্কেনাৰখন আপুনি স্কেন কৰি ল'ব স্কেন কৰাৰ লগে লগে আপোনাৰ তাত আপুনি ইয়াত যিমান টকা আপুনি এড কৰিছিলে সেইটো তাত আপোনালোকে যেতিয়া আপোনাৰ UPI পিন মাৰিব তো তেতিয়া আপোনালোকৰ ইয়াত ডাইৰেক্ট পইচাটো এড হৈ যাব ঠিক আছে তো মই পইচাটো মই এড কৰি লৈছোঁ আৰু এইটো চাওক মোৰ এতিয়া পে'মেণ্টটো মই ফোনপে'ত কৰিলোঁ আৰু চাওক এইটো মোৰ ট্ৰাঞ্জেকশ্যন ছাকচেছফুল দেখাই দিছে ঠিক আছে ইয়াত মই এটা অ'কে কৰিছোঁ আপোনাৰ ডেট টাইম সকলোবিলাক চাব পাৰে
আৰু এতিয়া ইয়াত চাওক মোৰ ইয়াত এতিয়া বেলেঞ্চটো 0 দেখাইছে ঠিক আছে আপোনালোকে এইটো যেটো কাৰ্স ইন টোটাল দেখিছে ইয়াত আপোনালোকে এবাৰ ক্লিক কৰি ৰিফ্ৰেছ কৰি ল'ব এইটো চাওক এতিয়া মোৰ ইয়াত 20 টকা আহি গ'ল ঠিক আছে এতিয়া মই ইয়াত এটা আপোনালোকৰ লাইভ ৰিচাৰ্জ কৰি দেখাম তো ৰিচাৰ্জটো আপোনালোকে কেনেকৈ কৰিব তো ৰিচাৰ্জ কৰিবলৈ আপোনালোকক মই কৈলে পোষ্টপেড ৰিচাৰ্জত যাব ইয়াত যোৱাৰ পিছত আপোনাৰ যেটো সিম হয় আপুনি যেটো সিমত আপুনি ৰিচাৰ্জ কৰিব বিচাৰে কোনটো কোম্পানীৰ হয় যেনে মই জিঅ' সিমত কৰিম তো মই ইয়াত নাম্বাৰ এটা মই এন্টাৰ কৰি দিছো ঠিক আছে মই নাম্বাৰ এটা এন্টাৰ কৰি দিছো তাৰ পিছত ইয়াত আপোনালোক মই এমাউন্টটো মই মাৰি দিছো মই ধৰি লওক নেট পেক এটা কৰিম তো ইয়াত আপোনাৰ ব্ৰাউজ পেনেলত ক্লিক কৰি আপোনালোকে ইয়াত চাই ল'ব পাৰে তো ধৰক কিমান টকা আপুনি নেট পেক কৰিব কিমান টকা আপুনি ৰিচাৰ্জ কৰিব মই এটো যেটা আপোনালোক দেখাই গৈছো গতিকে আপোনালোক ভিডিওটো চাই গৈ থাকক তেছক মই এটা যেটো মই 20 টকা হেৰি কৰিছিলো ৰিচাৰ্জ কৰিছিলো এড কৰিছিলো ইয়াত তো এতিয়া মই ইয়াত যদি মই ডাটা পেক এটা মই যদি ভৰাবলৈ চাও চাওক এটা মই এটা 15 টকা এটা ডাটা পেক আছে 1 GB ঠিক আছে তো এটো বা নহলে 19 টকা এটা ডাটা পেক আছে ঠিক আছে মই এটো মই ক্লিক কৰি দিলো এটো ক্লিক কৰি দিলে এটো হৈ গ'ল তাৰপৰা লিখা আছে প্ৰসিড টু ৰিচাৰ্জ ঠিক আছে প্ৰসিড টু ৰিচাৰ্জত মই ক্লিক কৰি দিলো ক্লিক কৰি দিয়াৰ লগে লগে যত কন্টিনিউ অপচন আছে কন্টিনিউ অপচন আপুনি ক্লিক কৰিব ঠিক আছে চাওক মই কন্টিনিউ অপচনত ক্লিক কৰি দিলো আৰু এতিয়া এটো চাওক প্ৰসেস হৈ আছে নেট সাৰ্ভাৰৰ লগত কথা অলপ যদি ফাষ্ট নেট হয় তো ফাষ্ট চলিব চাওক মই দেখাই আছো তো ৰিচাৰ্জ কৰাটো খুব অলপ নেট সাৰ্ভাৰটো মই অলপ সুবিধা কৰি আছে অলপ স্লো হৈ আছে চাওক প্ৰসেস হৈ আছে আৰু এটো চাওক ইয়াত লিখা আছে your recharge has been success ঠিক আছে এটো চাওক আৰু এটো চাওক মোৰ বেলেন্স এতিয়া ইমানটো দেখাব ইয়াত ওকে অপচনত মই ক্লিক কৰি দিলো ঠিক আছে আৰু এটো চাওক মোৰ লগে লগে মেছেজ আহি গ'ল এটো দেখিছে এটো চাওক এটো যদি মই আপোনাক এটা ক্লিক কৰি দেখাই দিম মোৰ মেছেজ বক্সটো আৰু এটো চাওক এতিয়া মই 19 টকা মই ৰিচাৰ্জ কৰিছিলো হয়নে এটো চাওক এটো মই 19 টকা ৰিচাৰ্জ কৰিছিলো এতিয়া ডাটা পেক এটা ভৰাইছিলো আৰু আপোনাৰ এটো চাওক আৰু টাইমটো আপোনালোকে চাই ল'ব পাৰে এটো চাওক ইয়াত 6:22 আছে ইয়াত চাওক 6:22 ঠিক আছে এটো চাওক সকলোবিলাক এটো মোৰ ৰিচাৰ্জটো হৈ গ'ল এতিয়া চাওক মোৰ এটা মই কমিশনত যদি যাও বেগ আহিছো এটো কমিশন অপচনত যদি যাও এট কমিশনত যদি যাও ইয়াত এটা আপোনালোকৰ 4% আছিল ঠিক আছে তো এতিয়া মই এবাৰ ৰিফ্ৰেছ কৰিব লাগিব আকৌ এবাৰ আৰু এটো চাওক মোৰ গোটে ডাটাটো ওলাই থাকিব এটা ডেইলি ৰিপৰ্ট ঠিক আছে এটো চাওক মোৰ এটা এটো আছে ঠিক আছে এটো চাওক আৰু এটো কমিশনটো এটো চাওক মই এটা কিমান পাইছো এটো চাওক কমিশনটো আপোনালোকে নিশ্চয় দেখিছে এটো আৰু ডেট টাইম আপোনালোক সকলোবিলাক ইয়াত দেখাই দিব ঠিক আছে ইয়াত আপোনালোক সকলোবিলাক ডিটেইলছ আৰু যদি আপোনালোকে ৰিটেইলাৰ আইডিটো আপোনালোক অলৰেডি থাকিব যদি আপোনাৰ ডিস্ট্ৰিবিউটৰ আইডি যদি ল'ব বিচাৰে তো যত আপোনালোকে 4.5% কে পাব তো হেতু ল'বৰ কাৰণে আপোনালোকে ডাইৰেক্ট মই কৈছো কাস্টমাৰ সাৰ্ভিসৰ লগত আপোনালোকে ইয়াত কন্টাক্ট কৰিব ইয়াত আপোনালোক ইয়াত আপোনাৰ প্ৰফাইল চেক কৰিব পাৰিব এন্ড লগতে আপোনাৰ বেলেন্স চেক কৰিব পাৰিব ইয়াত চেঞ্জ পাসপোর্ট আপোনাৰ চেঞ্জ পিন তাতে আপোনাৰ সকলোবিলাক ইয়াত আছে আৰু ইয়াত আপোনালোকে যেটো কন্টাক্ট আস্ট বুলি আছে তো কন্টাক্ট আষ্টত ক্লিক কৰি আপোনালোকে ডাইৰেক্ট ডিস্ট্ৰিবিউটৰ আইডি যদি ল'ব বিচাৰে ল'ব পাৰিব এন্ড লগতে সুপাৰ ডিস্ট্ৰিবিউটৰ আইডি যদি ল'ব বিচাৰে ল'ব পাৰিব যত আপোনাৰ তাত বেনিফিটটো আপোনাৰ বেছি হ'ব ঠিক আছে তো তাত আপোনালোক ল'বলে কেবা এটা পে কৰিব লাগিব বেছি নহয় 199 এটা আছে আৰু 499 এটা আছে যদি আপোনাৰ সুপাৰ ডিস্ট্ৰিবিউটৰ যদি ল'ব বিচাৰে তেতিয়া 499 পে কৰিব লাগিব আৰু যদি আপোনালোকে ডিস্ট্ৰিবিউটৰটো যদি ল'ব বিচাৰে তাত আপোনালোকে 199 পে কৰিলে আপোনালোকে ইয়াৰ পৰা আইডিটো ল'ব পাৰিব ঠিক আছে তো এই এপছটো যদি আপোনালোকে ব্যৱহাৰ কৰে আপোনালোকে ইয়াৰ পৰা ৰিচাৰ্জ কৰি আপোনালোকে ইয়াৰ পৰা টকা উপাৰ্জন কৰিব পাৰিব চাওক আপোনালোকে ইয়াত চাওক ইনস্যুৰেন্স আছে ইনস্যুৰেন্সত আপোনালোকে যদি ক্লিক কৰে আপোনালোকে চাওক ইয়াত সকলোবিলাক ইনস্যুৰেন্সৰ আপোনালোকে পলিচি পাই যাব এইবিলাকত যদি আপোনালোকে পে কৰিব বিচাৰে তো পে কৰিব পাৰিব ইয়াৰ পৰা আপোনালোকে কমিশন পাব এইবিলাক চাওক ৱাটাৰ আছে লোন ৰিপেমেন্ট আছে ক্ৰেডিট কাৰ্ড আছে গুগল প্লে ষ্ট'ৰ আছে কেবল টিভি আছে তো এডুকেশন ফিস আছে এইবিলাক বহুতো আপোনালোকৰ ইয়াত সুবিধা দিয়া আছে আৰু লগতে আপোনাৰ পেন কাৰ্ড যিবিলাক আছে সকলোবিলাক সাৰ্ভিস আপোনালোকে ইয়াৰ পৰা ধুনিয়াকে পাই যাব ঠিক আছে তো ইমানখিনি আছিল আজিৰ ভিডিওটোত আশা কৰোঁ আপোনালোকে ভিডিও চাই ভাল পাইছে সো এনেকুৱা আৰু নতুন নতুন ভিডিও নটিফিকেশন পাই থাকিলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি থব কাষত থকা বেল আইকন দবা অলটো প্ৰেছ কৰি দিব যেতিয়া নেকি মই নতুন নতুন ইনফৰমেশন ভিডিও দিও আপোনালোকে চাবলৈ পাব ঠিক আছে লগতে ভিডিওটো আপোনালোকে যেনপৰে শেয়াৰ কৰি দিব লাইক কৰি আপোনালোকে মতামত কমেন্ট কৰি জনাব নিশ্চয় ঠিক আছে তেনে বনকল আজিলৈ ইমানে পুনৰ নতুন ভিডিওত আপোনালোক পাম বাই